আৰু এটা খুবেই গুৰুত্বপূৰ্ণ বাতৰি, তো খুবেই গুৰুত্বপূৰ্ণ, ভিডিঅ'টো অলপো স্কিপ নকৰিব। যে সাৱধান হওক, KYC আপডেট কৰক, মেছেজ লিংক ক্লিক কৰিলেই আপোনাৰ একাউণ্টৰ সকলো ধন খালী হৈ যাব। যে আপোনাৰ KYC তথ্য আপডেট কৰক, তাত দিয়া থাকে এটা লিংক ষ্টেট বেংক অফ ইণ্ডিয়াৰ নামত। আহা, সেই মেছেজৰ লিংকত ভুলতো ক্লিক নকৰিব, নহ'লে মুহূৰ্তৰ ভিতৰত আপোনাৰ একাউণ্টৰ পৰা সকলো টকা উধাও হৈ যাব। যে বাতৰি অনুসৰি যে এনে প্ৰতাৰণা চক্ৰত জাল পতা হৈছে চীনৰ পৰা, দিল্লীৰ চাইবাৰ পিচ ফাউণ্ডেশ্যন আৰু আৰ্টবুট ইন ফাচেকৰ প্ৰতিবেদনত উদ্ভৱ কৰি কোৱা হৈছে এই কথা। কিন্তু কেনেদৰে ঘটিছে প্ৰবঞ্চনা? যে বাতৰি অনুসৰি দুটা সংস্থাৰ প্ৰতিবেদনৰ আঁত ধৰি কোৱা হৈছে যে ভাৰতৰ বৃহত্তম ৰাষ্ট্ৰীয়কৃত বেংকৰ গ্ৰাহকসকলৰ প্ৰতি লক্ষ্য কৰি লৈছে চীনৰ হেকাৰসকলে। যে গ্ৰাহকৰ ফোনত আপডেট ইয়াৰ KYC বুলি মেছেজ প্ৰেৰণ কৰা হৈছে, তাত এটা লিংক দিয়া আছে, সেই লিংকটোত ক্লিক কৰিলেই গ্ৰাহকসকলৰ এটা নতুন পেজ খুলি যায়। তাত কেপচা কোডৰ লগতে ইউজাৰ নেম পাছৱৰ্ডৰ দৰে গোপনীয় তথ্য বিচৰা হয়। যে চাইবাৰ বিশেষজ্ঞসকলে জানিবলৈ দিয়া মতে, সেই তথ্য দিলেই গ্ৰাহকৰ ফোনত এটা OTP আহিব, OTP দিলেই নতুন এটা পেজ খুলি যাব। তাত আকৌ একাউণ্টৰ নম্বৰ, মোবাইল নম্বৰ, জন্মৰ তাৰিখ আদিৰ দৰে গোপনীয় তথ্য বিচাৰিব। সেই তথ্য দিয়াৰ পাছত আৰু এটা OTP আহিব, তাৰ পাছত একাউণ্টৰ সমস্ত ধন খালী হৈ যাব। যে জানিব পৰা মতে, হেকাৰসকলে SBIৰ গ্ৰাহকসকলৰ 50 লাখ টকাৰ পুৰস্কাৰ দিয়াৰ ঘোষণা কৰিছে। যে লিংকত ক্লিক কৰাৰ বাবে এই পুৰস্কাৰটো দিয়া হৈছে। এই জালত ভৰি দিলেই গ্ৰাহকৰ জীৱনজোৰা সঞ্চয়ৰ মুহূৰ্তৰ ভিতৰত খালী হৈ যাব ধন। যে দৰাচলতে SBIয়ে এনেধৰণৰ কোনো পুৰস্কাৰ অফাৰ দিয়া নাই, দিয়া হ'লে সেয়া ষ্টেট বেংক অৱ ইণ্ডিয়া ৱেবছাইটত উল্লেখ থাকিলেহেঁতেন। বিশেষজ্ঞসকলৰ মতে, থাৰ্ড পাৰ্টিয়ে ডমেইনৰ জৰিয়তে প্ৰবঞ্চনা চক্ৰ চলোৱা হৈছে, যি URLত সাধাৰণ সলনি কৰা হৈছে, একে কৌশলেৰে আৰু বেংকৰ গ্ৰাহকসকলৰ সৰ্বনাশ কৰা হৈছে। তো আপুনি মেছেজ আহিলে KYC নামত ভুলতো তাত ক্লিক নকৰিব আৰু আপোনাৰ একাউণ্ট নম্বৰ নিদিব, নহ'লে আপোনাৰ সকলো বেংক একাউণ্টত যিমান ধন আছে সকলো খালী হৈ যাব। তো এই আছিল আজিৰ লাষ্ট ভিডিঅ'। তো যদি ভিডিঅ'টো ভাল লাগে, আমাৰ চেনেলটোক নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। তো আজিলৈ ইমানেই, থেংক ইউ ছ' মাছ। আৰু 2 নম্বৰ খবৰটি আছে যে মোদী মন্ত্ৰীসভাৰ 42% মন্ত্ৰীৰ বিৰুদ্ধে আছে ফৌজদাৰী গোচৰ। যে নবনিযুক্তি মন্ত্ৰীৰ 90% কোটিপতি। যে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰখনৰ 78গৰাকী মন্ত্ৰীৰ ভিতৰত 42% মন্ত্ৰীৰ বিৰুদ্ধে আছে ফৌজদাৰী গোচৰ। যে এছ'চিয়েশ্যন ফৰ ডেম'ক্ৰেটিক্স ৰিফৰ্মছ ADRৰ প্ৰতিবেদনত পোহৰলৈ আহিছে এই তথ্য। যে ADRয়ে নিৰ্বাচনী শপতনামাৰ উদ্ধৃতিৰে প্ৰকাশ কৰা মতে, 33গৰাকী অৰ্থাৎ 42% তেওঁলোকৰ বিৰুদ্ধে ফৌজদাৰী গোচৰ থকা বুলি জনাইছে। যে বুধবাৰে মন্ত্ৰীসভাত নতুনকৈ 15গৰাকী কেবিনেট মন্ত্ৰী আৰু 28গৰাকী ৰাজ্যমন্ত্ৰীয়ে শপত গ্ৰহণ কৰিছিল। যে মন্ত্ৰীসকলৰ ভিতৰত 24গৰাকী মন্ত্ৰীৰ বিৰুদ্ধে হত্যা, হত্যাৰ চেষ্টা, ডকাতিকে ধৰি গুৰুতৰ ফৌজদাৰী গোচৰ থকা বুলি তেওঁলোকে জনাইছে। যে গৃহ মন্ত্ৰালয়ৰ নতুন ৰাজ্যমন্ত্ৰী নিশীত ফৰমানিকে তেওঁৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 302 ধাৰাত হত্যা সম্বন্ধীয় এটি গোচৰ থকাৰ কথা জানিবলৈ দিছে। যে 35বছৰীয়া নিশীত এইবাৰ আটাইতকৈ কনিষ্ঠ মন্ত্ৰী। যে নিশীত ফৰমানিকে ধৰি মুঠ 4গৰাকী মন্ত্ৰী বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 307 ধাৰাত হত্যাৰ চেষ্টাৰ গোচৰ আছে। যে নিষিদ্ধৰ বাহিৰেও বাকী কেইগৰাকী হ'ল জন বাবলা, পংকজ চৌধুৰী আৰু ভি মুৰলীধৰণ।
আনহাতে নবনিযুক্তি মন্ত্রীসকলের ভিতর 70 গৰাকী অর্থাৎ 90% মন্ত্রী কোটিপতি। তেওঁলোকৰ গড় সম্পত্তির পরিমাণ 16.24 কোটি টাকা। যে ইয়ার ভিতর 4 গৰাকী মন্ত্রী জ্যোতিরাদিত্য সন্ধিয়া, পীযূষ গোয়েল, নারায়ণ তাতেরেন আর রাজীব চন্দ্রশেখরে 50 কোটিকৈও অধিক সম্পত্তির পরিমাণ থকা ঘোষণা করেছে। লই আহিছো আপনার মাজত কেটামান গুরুত্বপূর্ণ বাতরি। তো খুবই গুরুত্বপূর্ণ, ভিডিওটি অল্প স্কিপ নকরাকে চাই থাকিব। আর যদিহে আমার চ্যানেলটি প্রথমবার আইছে তো চ্যানেলটি সাবস্ক্রাইব করে কাছে থাকা বেল আইকনটি দবাই দিব, এনেকা নতুন নতুন ধরনের ভিডিওবর আপলোড পাই থাকিবলে। যে আজি প্রথমটি খবরে হয়েছে যে মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মার কেবিনেটত দপ্তরের সালসলনি। যে মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মার কেবিনেটত করা হয়েছে দপ্তরের সালসলনি। যে হস্ততাঁত বয়ন, ভূমি সংরক্ষণের লগতে বড়োলেন্ড উন্নয়নের দায়িত্ব অর্পণ করা হয়েছে ইউজি ব্রহ্মক। ইফালে শিক্ষামন্ত্রী রণজ পেগুক প্রদান করা হয়েছে অতিরিক্ত দায়িত্ব। ভৈয়ম জনজাতি আর পিছপরা জাতি কল্যাণের অতিরিক্ত দায়িত্ব অর্পণ করা হয়েছে পেগুক। শেহতীয়াকৈ সদরি করা হয়েছে এই তথ্য। আগবাড়ি পরবর্তী বাতরিলে।